আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজি খবৰটো হৈছে আমাৰ টিউটৰ শিক্ষাগুৰুসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ বুলিয়ে ক'ব লাগিব, যিহেতু আমাৰ ডি এল এড সন্থা গঠন কৰিয়ে তেখেতসকলে এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে। আৰু সেই পদক্ষেপটো হৈছে তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ বিচাৰিছে, আৰু সেয়ে হয়তো মাননীয় মুখ্যমন্ত্ৰীয়ে তেখেতসকলক সাক্ষাৎ দিবৰ কাৰণে তেখেতসকলে বা মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিবৰ কাৰণে তেখেতসকলে আবেদন কৰিছে। আৰু সেয়া নিশ্চয়কৈ মই বিতংকৈ আপোনালোকক শ্বেয়াৰ কৰি আপোনালোকে স্কিপ নকৰি সকলোৱে ভিডিঅ'টো চাই থাকিব, তেখেতসকলে কেতিয়া মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিব সেই বিষয়ে। আৰু আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব, আৰু 40 টিউটৰ ছাৰ্ভাৰে যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব। আৰু প্ৰলম্ব নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে অল আছাম ডি এল এড এল পি এম ই টিউটৰ টিচাৰ এছ'চিয়েশ্যন সদৌ অসম ডি এল এড এল পি এম ই টিউটৰ শিক্ষক সন্থা, তেখেতসকলৰ এটা গুৰুত্বপূৰ্ণ হয়তো নটিচ আপোনালোকে প্ৰত্যক্ষ কৰিছে। আৰু তেখেতসকলৰ সন্থা কেতিয়া গঠন কৰিছিল নিশ্চয় আপোনালোকে গম পাই যে আপোনাৰ 1/11/2023 তাৰিখে তেখেতসকলৰ সন্থা গঠন কৰিছিলে। আপোনাৰ নৱেম্বৰ মাহৰ 1 তাৰিখে তেখেতসকলৰ সন্থা গঠন হৈছে, আৰু সন্থা গঠন হৈ তেখেতসকলে আমাৰ মাননীয় শিক্ষামন্ত্ৰীকো লগ কৰিছিলে, আৰু শিক্ষামন্ত্ৰীয়ে তেখেতসকলৰ যিখিনি সমস্যা আছে সেইখিনি সমস্যা সমাধানৰ আশ্বাস প্ৰদান কৰিছে বুলি অলৰেডি জনাইছে, যিসকল আমাৰ ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকল আছে। আৰু তেখেতসকলে আকৌ মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিবৰ কাৰণে তেখেতসকলে এটা আবেদন কৰিছে। ইয়াত লিখিছে প্ৰতি মাননীয় চৰ্দনং লখিমপুৰ সংসদীয় সমষ্টিৰ সংসদ মহোদয়ৰ সমীপিকো, যিহেতু আমাৰ লখিমপুৰ সমষ্টিৰ আমাৰ সংসদৰ জৰিয়তে ইয়াত তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰীক লগ কৰাৰ প্ৰচেষ্টা কৰিছে। ইয়াত তেখেতসকলে সেইখিনি নটিচ তেখেতসকলে বা সেইখিনিৰ পত্ৰ বা আবেদন তেখেতসকলে কৰিছিলে 25/11/2023 তাৰিখে, আপোনাৰ 25 নৱেম্বৰ তাৰিখে। ইয়াত লিখিছে বিকুই অসম চৰকাৰৰ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰাৰ সুব্যৱস্থা কৰি দিবৰ বাবে আবেদন। আমাৰ মাননীয় মুখ্যমন্ত্ৰীক লগ কৰাই দিবৰ কাৰণে বা মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি দিবৰ কাৰণে তেখেতসকলক অনুৰোধ জনাইছে, বিশেষকৈ আমাৰ লখিমপুৰ সমষ্টিৰ সংসদগৰাকীক। আৰু সেয়ে তেখেতসকলৰ জৰিয়তে যেন আমাৰ টিউটৰ ছাৰ বাইদেউসকলে যাতে নেকি মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিব পাৰে সেই আশা ৰাখিম। আৰু ইয়াৰ পাছত কি লিখিছে নিশ্চয়কৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকে স্কিপ নকৰি সকলোৱে ভিডিঅ'টো চাই থাকিব। আৰু এইখন আবেদনত লিখিছে মহাকৈ সন্মান অহকাৰে আপোনাক জনাওঁ যে সদৌ অসম ডি এল এড এড এল পি এম ই স্কুল টিউটৰ শিক্ষক সন্থাৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। তেখেতসকলে আমাৰ যিহেতু এল পি আৰু এম ইৰ যিসকল ডি এল এড টিউটৰ শিক্ষক সন্থা আছে তেখেতসকলে প্ৰথমতে ইয়াত শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছে। আৰু পাছত লিখিছে বিগত বৰ্ষ 2021 চনৰ 5 ফেব্ৰুৱাৰীৰ অভিলেখ সৃষ্টি কৰি সৰুজাই খেলপথাৰত প্ৰায় 9,500 টিউটৰ শিক্ষক হিচাপে নিযুক্তি এৰে প্ৰদান কৰিছিল, যিহেতু আমাৰ প্ৰাথমিক পৰ্যায়ত 9,500 টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে 2021 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে অভিলেখ সৃষ্টি কৰি। সেয়ে সেই টিউটৰ শিক্ষকখিনিৰ জ্বলন্ত সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি সন্থাৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰীক মহোদয়ক সাক্ষাৎ কৰিব বিচাৰিছোঁ। আৰু আমাৰ টিউটৰ শিক্ষকসকলৰ সেই সমস্যাখিনিক লৈ মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিব বিচাৰিছোঁ বুলি তেখেতসকলে সেইখিনি আবেদনত উল্লেখ কৰিছে। আমাৰ এল পি আৰু এম ইৰ যিসকল ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকল আছে। আৰু ইয়াৰ পাছত লিখিছে গতিকে দয়ালু মহোদয়ে দয়া কৰি দুৰ্ভাগ্য টিউটৰ শিক্ষকখনিৰ সাক্ষাৎ কৰি দিবলৈ সুব্যৱস্থা কৰি দিয়ে যেন। আৰু সেয়ে আমাৰ সেই দুৰ্ভাগ্য টিউটৰ ছাৰ বাইদেউসকলক মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি দিবৰ বাবে বা সাক্ষাৎ কৰাৰ এটা সুযোগ প্ৰদান কৰিয়ে যেন সেয়ে তেখেতসকলৰ লগত সুব্যৱস্থা কৰি দিবৰ কাৰণে তেখেতসকলে খাতৰ অনুৰোধ কৰিছে। আৰু সেয়ে মহোদয়ৰ ওচৰত বিনতিৰ প্ৰাৰ্থনা জনালোঁ। খুবেই এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে আমাৰ এল পি আৰু আৰ্মীৰ ডি এল এড টিউটৰ শিক্ষক সন্থাৰ তলপৰ পৰা তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ পাবৰ কাৰণে আমাৰ লখিমপুৰ সমষ্টিৰ সংসদগৰাকীক তেখেতসকলৰ জৰিয়তে লগ কৰাৰ এটা প্ৰচেষ্টা কৰিছে, আৰু এই প্ৰচেষ্টাটো যেন সফল হওক সেই আশা ৰাখিছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰীক লগ কৰি যেন আমাৰ ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকলৰ সমস্যাখিনি অতি সোনকালে সমাধান হওক সেই আশা কৰিম। আৰু ইয়াৰ লিখিছে আমাৰ হেমচন্দ্ৰ কলিতা ছাৰ, তেখেতসকলে হৈছে অল আছাম ডি এল এড টিউটৰ শিক্ষক সন্থাৰ প্ৰেচিডেণ্ট, আৰু মনোহৰ হুছেইন হৈছে ছেক্ৰেটৰী অল আছাম ডি এল এড টিউটৰ শিক্ষক সন্থাৰ। আৰু তেখেতসকলৰ জৰিয়তে যেন আমাৰ টিউটৰৰ যিখিনি জ্বলন্ত সমস্যা ৰাজি আছে সেই সমস্যা ৰাজিবিলাক যেন অতি সোনকালে সমাধান হওক সেয়ে কামনা কৰিম। আৰু প্ৰতিগৰাকী ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকলে যাতে নেকি তেখেতসকলৰ লগত সহযোগ কৰে আৰু তেখেতসকলক উৎসাহ উদ্দীপনা যোগায়, আৰু অতি সোনকালে যেন আমাৰ মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ পায়, আৰু সেয়ে এয়া সাক্ষাতৰ জৰিয়তে যেন আমাৰ সমস্যাখিনি সমাধান হয়। ইয়াত লিখিছে নিশ্চয় আপোনালোকে দেখিছে আমাৰ পি এছ অ' টু চি এম ফৰৱাৰ্ডিং মানে পি এছলৈ ফৰৱাৰ্ডিং কৰিছে আমাৰ
শিক্ষাৰ যিহেতু আবেদন কৰিছে আমাৰ লখিমপুৰ সংসদীয়গৰাকীক আৰু সেই সংসদগৰাকীৰ পৰা সেইখিনি পি এছ এলৰ পৰা চি এমলৈ ফৰৱাৰ্ড কৰাৰ ইয়াত দিছে আপোনালোকে ছিগনেচাৰ ৰাখিছে এইটো 25 আপোনাৰ 11/2023 তাৰিখে এইখিনি ফৰৱাৰ্ড কৰিছে আৰু সেই জৰিয়তে যেন মাননীয় মুখ্যমন্ত্ৰীক আমাৰ টি এল আৰ টিউটৰ শিক্ষকসকলে যেন সাক্ষাৎ পাবলৈ সুযোগ পায় সেই আশা ৰাখিম কাৰণ আমাৰ টিউটৰ শিক্ষকসকলৰ এটা জ্বলন্ত সমস্যা আছে সমস্যাটা যিখিনি কৈ শেষ কৰিব নোৱাৰে এয়া আমি সকলো টিউটৰ চাৰ্ভাৰৰে ভুক্তভোগী আৰু সেয়ে আমাৰ ডি এল এড সন্তাই এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে আৰু তেখেতক লগাতাৰণি জনাইছোঁ আপোনালোকৰ সেই পদক্ষেপৰ জৰিয়তে যেন আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি অতি সোনকালে সমাধা হওক আৰু ইয়াৰ লগতে আপোনালোকক জনাওঁ যে নিশ্চয়কৈ আপোনালোকে গম পায় যে আমাৰ এটা কেন্দ্ৰীয় কমিটি আছে যিটো কেন্দ্ৰীয় কমিটি আমাৰ এল পি এম ইৰ কোনো ডি এল এড বা নন ডি এল এড থকা নথকাকৈ সকলোকে সামৰি এটা সন্তা আছে এই সন্তাৰ জৰিয়তে আমাৰ হয়তো 12-13-14 ডিচেম্বৰ তাৰিখে গুৱাহাটীত বৃহত্তৰ এটা জংগী আন্দোলন হ'বলৈ গৈ আছে অৱস্থান ধৰ্মগত কাৰ্যসূচী সেই আন্দোলনত আমাৰ প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে উপস্থিত থকাটো বাধ্যতামূলক যিহেতু আমি আমাৰ ডি এল এড সন্তাই নিজাববীয়াকৈ যদি কাম কৰিলেও বা নন ডি এল এডে তেখেতসকলৰ নিজাববীয়াকৈ যদি কৈ কাম আগবাঢ়ি গ'লেও আমি একেলগ হৈ একেটা মঞ্চৰ পৰা আকৌ দাবী কৰিবই লাগিব তেতিয়াহে আমাৰ ডি এল এড উত্তীৰ্ণই হওক বা নন ডি এল এডেই হওক সকলোৰে সমস্যাখিনি অসম চৰকাৰে সমাধান কৰিবলৈ চেষ্টা কৰিব আৰু সেইকাৰণে ডি এল এড উত্তীৰ্ণতাৰ ছাৰ বাইদেউসকলেও হওক বা ডি এল এড নথকা ছাৰ বাইদেউসকলেও হওক সকলোৱে মিলি আমি সি অহা 12-13-14 ডিচেম্বৰ তাৰিখৰ যিখিনি অৱস্থান ধৰ্মগত কাৰ্যসূচী এই চেণ্ট্ৰেল কমিটিয়ে লৈছে সেই তাত সহযোগ কৰি সফল ৰূপায়ণ কৰিলে আমাৰ কামখিনি সফল হ'ব বুলি মই ভাবোঁ সেইকাৰণে প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক সেই 12-13-14 ডিচেম্বৰ তাৰিখে গুৱাহাটীৰ যিটো স্থানত দিছে সেই স্থানত উপস্থিত থাকি আমাৰ দাবীটো অসম চৰকাৰৰ পৰা আজৰি আনিবলৈ আমি চেষ্টা কৰিব লাগিব আৰু যি এতিয়া আন্দোলন নকৰিলে আমি দেখিছোঁ আমাৰ সমস্যাখিনি সমাধান হয় সেইকাৰণে আমি আন্দোলন কৰিবই লাগিব আৰু যিহেতু মাননীয় মুখ্যমন্ত্ৰী হয়তো বিচাৰিছে আমাৰ আন্দোলন কৰাটো আৰু সেইবাবে তেখেতসকলে আমাৰ সমস্যাখিনি সমস্যা ভাগে ৰাখিছে আৰু সেইকাৰণে আমি আন্দোলনত নামিবই লাগিব সেইকাৰণে প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক মই অনুৰোধ কৰিম বাৰম্বাৰকৈ মোৰ ভিডিঅ'বিলাকত কৈ আছোঁ আপোনালোকে 12-13-14 ডিচেম্বৰ তাৰিখে সেই আন্দোলনত সহযোগ কৰি সফল ৰূপায়ণ কৰে যেন আৰু আজিৰ ভিডিঅ'টো মাতে শেষ কৰিলেও প্ৰতিজন শিক্ষাগুৰি যাতে নেকি এইখিনি ক'ব পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব নমস্কাৰ জয় আয়কম।